So আমি এতিয়া স্টার্ট দিম আৰু শিবহাগৰ জৰ্ণি আমাৰ আমি ৰেডি মা হাজি কাছে ওলাইছে কিন্তু মই বেমাৰ নিচিনা ওলাইছো আমি যে জাগিৰু পাইছো নাই নাই আমি খাম ইয়াতে ব্লগিং কৰি থাকো কি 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 এফালে চোৱা এফালে চোৱা আমি দেন পেট পূজা কৰি আকৌ গাড়ীত বহি যাবলৈ ওলালো আমি এতিয়া যাই আছো যাই আছো যাই আছো এতিয়া আমি নগাঁও পাইছো এতিয়া আমি গৈ গৈ কাজিৰঙা পালো আৰু এতিয়া দুপৰীয়া হৈ গৈছে যিহেতু ভোক লাগিছে তো ক'ৰবাত ৰখি খাব লাগিছে আমি এতিয়া নামিছোঁ কাৰণ এতিয়া দুপৰীয়া হৈছে কিবাটো খাব লাগিল তো নামিছোঁ এই বালাছৰ ধাবা এয়া আমি এতিয়া খানা খাব লৈছোঁ ৰুটি চিকেন এইফালে ভাত আৰু এইফালে মটন এয়া আমাৰ এইটো ৰুম আহি পাই গ'লোঁ এয়া দুটা বটল দিছে দুটা শ্বেম্পু শ্বেম্পু কিনিব নালাগে এয়া দুটা চাবোন দিছে কিউ আৰ ক'ড পাছৱৰ্ড অ' ৱাইফাই পাছৱৰ্ড এই ৱাইফাই পাছৱৰ্ড তাৰপিছত আৰু কি খিৰিকী তাৰমানে ভিউ চাওক ভিউ চেয়াৰ এখন বিচনা আৰু বাট মেইনলি বাথৰুমটো চাওঁ এটা টিভি দিছে চলে নচলে নাজানো এটা এ চি আছে এটা ড্ৰয়াৰ আছে আৰু এটা চিগাৰেট খোৱা বাতি আছে অ' গৰম পানীও আছে ৱাও আৰু আচ্ছা আলমিৰা এটা আছে ধুনীয়া আৰু এইটো বাথৰুম চাফা ধুনীয়া ধন্যবাদ আৰু এয়া আমাৰ বেবেক ভাত খুৱাই আছে ভাত নহয় জলপান টিকলা টিকলা গীত টিকলা এইটো কি হয় কি হয় এইটো স্পাইডাৰমেন স্পাইডাৰমেন উৰি গ'ল দেখোন তোমাৰ নামটো কি কৈ দিয়া আৰু পাপাৰ নাম বাবু নেকি দেউতাৰ নাম বাবু সেই নহয় আৰু এটা আছে নহয় আৰু এটা নাম আছে নহয় দেউতাৰ কি নাম আছিলে মই নাজানো নহয় তুমিহে জানিবা আৰু এতিয়া মোৰ ধুনীয়া আলু আলু চেহেৰাটো চাই লওক আৰু এতিয়া হৈছে ডিনাৰ টাইম আমি এতিয়া খাবলৈ বহিম আৰু
তার আগতে মোক চাই লওক আৰু এইকাৰণে দেখুৱাইছো সো দিছ ইজ মাই ডিনাৰ আৰু মাহঁতে ইফালে খাই আছে সো ক্ৰিষ্টেল খুলি থলো ফল মূলা খাই আছো দিছ ইজ মি দিছ ইজ মো দিছ ইজ গীত হাই কোৱা হাই হাই মোৰ নাম This is the corridor. Uthi girl, go hi. Hi, go. Good morning, go. Hey, baby, tu. Baby, tu, my. No, etu ki kotha kaba jane? Na jane. Aro, git dada? Aro, my kotha kaba jane. জেসিবি চলাব জানে আৰু কৰত এটা ডাউল চকা আছে জেসিবি এটা ষ্টেৰ আছে ডাউল ডাউল এটা চকা আছে গুল গুল বুকাৰ এটা টায়াৰ এয়া গিদাদাক গেঞ্জিটো ভিজাই দিব গেঞ্জিটো ভিজাই দিব মই ৰেডি আমি এতিয়া যাই আছো অঙ্গিনা শিৱ মন্দিৰ নাজিৰা আমি এতিয়া শিমলুগুৰিত আছো আমি এতিয়া গৈ আছো ক আমি ক'ত যাম এতিয়া চাওঁ আমি কৈ যাম মন্দিৰত যাম ক'ত কাৰ মন্দিৰত যাম আমি শিৱ মামা মন্দিৰত যাম আমি গাইড বহিলো আৰু ইয়াৰ ৰাস্তাতে ইমান ডাঙৰ চাউলুং চুকাফাৰ প্ৰতিমূৰ্তি এটা বনোৱা আছে